জীবনরে নদী এনেকৈ বাগৰে লাহে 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 সকলো ধুই নিয়ে মানে তই ক'ব খুজিছ কোনোবাই ইণ্টেনশ্যনেলি আমাৰ অপকাৰ কৰিব খুজিছে কোনোবাই জানি শুনি কৰিছে নে নজনাকৈ ভুল কৰিছে মই নাজানো দেউতা কোনে কৰিছে মই নাজানো কিন্তু প্ৰাঞ্জল দাই যে একো নকৰিব তাৰ কি গেৰাণ্টি আছে আৰু টকা পইচাৰ ক্ষেত্ৰত ঘৰৰ মানুহকো বিশ্বাস কৰিব নোৱাৰি তুমি অকলে থাকিলে মইনো কাৰ লগত খেলিম নহব দেই তুমি মোৰ লগত খেলিবই লাগিব ব'লা মই খেলা কথা ক'লে টাইম নাই এতিয়া টাইম ওলালে আহা তুমি মোৰ কথাটো বুজাচোন মাজনী নুবুজো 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 মই কাৰো কথা নুবুজো মই তোমালোক কাকো নামাতো যোৱা বল জুম্পু ওলা মোৰ লগত অকণমান ফুৰি আহিবি মই ক'তো নাযাওঁ কাৰো লগত নেখেলো আৰু একো নকৰো সৰু ছোৱালীয়ে ইমান খং কৰিব নাপায় নহয় আৰে মোৰ কাম আছিল কাৰণেহে তোৰ লগত খেলা নাই কাম আছে যদি তই মোক ফুৰাবলৈ কেনেকে নিবি মই কামলৈ যাওঁতে তোকো লগত লৈ যাম মোৰ কামো হ'ব আৰু তোৰ ফুৰাও হ'ব ফুৰিয়া হ'ব চোৱা মাজনী তুমি দাদাৰ লগত ফুৰিয়া যাম কিন্তু মোৰ লগত আহি খেলিব লাগিব হ'ব বাৰু সেয়া অহাৰ পাছত দেখা যাব তই এতিয়া ওলাগে মাজনী যোৱা মাককৈ বেলেগ ড্ৰেছ পিন্ধি আহা তুমি তেওঁক ফুৰাব নিম বুলি নোকোৱা হ'লে সেই গুজাটো টানেই আছে যিহে জেদ ধৰিছিল দেৱেন কাই আমাৰ ঘৰৰ কোনজন মানুহনো জেদি নহয় দেউতা থাকে নিজৰ জেদত আৰু মায়েতো আজি ইমান দিনে 15-16 বছৰে যি জেদ ধৰিলে এতিয়ালৈকে এৰিয়ে দিয়া নাই তেনেকৈ নক'বা অনি বাইদেউক জেদ ধৰা বুলি নক'বা এয়া এটা বেমাৰ বাইদেউ জেদ ধৰা মানুহ নহয় খুব চিধা মানুহ তোমাৰ মাৰা ছাৰ ঘৰলৈ নাযায় ঘৰলৈ যাব লাগিব ব'লক যাওঁ ঘৰলৈ আটাইবোৰ গ'লগৈ আহক ছাৰ আৰু যদি বিশেষ কাম আছে তেনেহ'লে নাযাওঁ বাৰু কাম নাই মই এনেহে কিবা ভাবি চিন্তি পঢ়ি আছোঁ তুমি যোৱাগৈ যোৱা আপুনি নগ'লেনো কেনেকৈ যাম ছাৰ বহা বহা প্ৰাঞ্জল এই যে তোমালোকৰ আন্তৰিকতাবোৰ এই যে এটাচমেণ্টবোৰ এইবোৰ বাৰু আমাৰ অনিয়ে বুজি পাবনে চোৱা এই যে মই নোযোৱাৰ কাৰণে তুমি অফিচ এৰি যোৱা নাই ইয়াততো কোনো পাৰ্চনেল ৰিলেশ্যনশ্বিপ নাই
এইখিনিতে আসলে তুমি মোৰ কৰ্মচাৰী হোৱাতকৈ মোৰ বেছি আত্মীয় হৈ পৰিছা। নাই ছাৰ, আপোনাক এৰি গুচি যাবলৈ মন নাযায় আৰু। এই মন নোযোৱাটোতেইতো আত্মীয়তাখিনি আছে। কিন্তু মোৰ চিন্তা হয় তোমালোকৰ এই আত্মীয়তা, তোমালোকৰ এই ডেডিকেশ্যনখিনি অনিয়ে কিমান গুৰুত্ব দিব। মই নাথাকিলেই তোমালোকৰ এই আত্মীয়তাখিনি সি আদায় কৰি ল'ব পাৰিবনে নাই? পাৰিব ছাৰ, অনিক আমি বেলেগ কোনোবা বুলি নাভাবো নহয়। তোমালোকে নাভাবা, কিন্তু সি ভাবে। সি কৰ্মচাৰী, কৰ্মচাৰী হিচাপেই জ্ঞান কৰে, তেনেকেই সি ট্ৰিট কৰে। তাত প্ৰব্লেম কি ছাৰ? কৰ্মচাৰীকতো কৰ্মচাৰী হিচাপেই ট্ৰিট কৰিব লাগিব, আৰু তেনেকৈয়েতো আমি কামবোৰ আদায় কৰিব লাগিব। নাই, সকলোৰে কথা নকওঁ, কিন্তু তুমি আৰু আন দুজনমান মোৰ এমপ্লয়ী নহয়, তোমালোক মোৰ ফেমিলি মেম্বাৰৰ দৰে। আৰু তোমালোকৰ এই এটাচমেণ্ট আছে বাবে আমাৰ কোম্পানীয়ে ডেভেলপ কৰি আছে। কিন্তু মোৰ চিন্তা হয় অনিক লৈ, সি যেন ক'ৰবাত অসন্তুষ্ট হৈ আছে। অনিক লৈ আপুনি বৰ বেছি চিন্তা কৰে ছাৰ। চিন্তা কৰিবই লাগিব প্ৰাঞ্জল, তাৰ বাহিৰেনো মোৰ আগলে পিছলে আৰু আছে? তাক লৈ মোৰ চিন্তা হয়, বৰ চিন্তা। বোলাচোন আমি এঠাইলৈ যাওঁ। ক'ত যাব ছাৰ? বোলাচোন যাওঁ, ক'ৰবাত গৈ দুইটা অলপ পঢ়িম। তোমাক মোৰ আৰু কিছু কথা ক'ব লগা আছে। আচ্ছা, তোমাৰ আৰু বেলেগ কাম আছে নেকি? নাই নাই ছাৰ, ব'লক যাব পাৰিম। আহক ছাৰ। ঠিক আছে, ব'লা। ছাৰ দিয়ক। হ'ব দিয়ক ছাৰ, একো নাই। আহক ছাৰ। চন্দন ছাৰ, ৰৈ ৰৈ এমনি লাগিছে নেকি? নাই ছাৰ, নাই লগা। ঠিক আছে, তুমি বন্ধ কৰি আহক। ঠিক আছে ছাৰ। নিজে ভাত খাব নাজানিলে কেনেকে হব? তোমালোকেনো মোক কেলৈ ইমান গালি পাৰি থাকা? তুমি গালি খাবলগীয়া কাম কৰিছা, আকৌ নিজে ভাতকেইটাও খাব নাজানা। অথনি যে দাদাই মোক গালি পাৰিলে, মইনো কি গালি খাবলগীয়া কাম কৰিছিলো? মই মোৰ লগত খেলিবলৈহে কৈছিলো। দাদাই যে মোক আজিকালি গালিয়ে পাৰি থাকে, কিয়নো মান গালি পাৰি থাকে মা? জানো কিয়বা তাৰ খং উঠি থাকে, কিন্তু তাৰ পাছত তোমাক ফুৰাবলৈতো লৈ গৈছে। তোমাক খং কৰে যদিও, তোমাক মৰমতো কৰে। সেইটো হয়, কিন্তু দাদাই মোক খং কৰিলে মোৰ বহুত বেয়া লাগে জানা মা। আচ্ছা দিয়া, মই তোমাক খুৱাই দিওঁ। নালাগে, কোনো দৰকাৰ নাই, মই নিজেই খাম। তুমি নিজৰ কাম কৰা যোৱা। আচ্ছা জুম্পু, তোমাৰ নিজৰ কামখিনি নিজে কৰিবলৈ শিকাটো ভাল। কোনোবাদিনা যদি তোমাক বৰ্ডিং স্কুলত দিওঁ, তেতিয়াতো তুমি সকলো কাম নিজে কৰিব লাগিব। মোক বৰ্ডিং স্কুলত দিবা নেকি মা? নিদিওঁ মাজনী, কথাটোহে কৈছোঁ, তোমাক বৰ্ডিং স্কুলত দিলে মই কাৰ লগত থাকিম? কোৱাচোন বাৰু কি কথা? তুমি মোক কাইলৈ লগ কৰিব লাগিব। কাইলৈ? কিয়, কিবা কাম আছিলে? হৈছে কি অনিমে? মনা কোৱা কি হ'ল? বাপ ৰে, তুমি যেনেকৈ সুধিছা, কিবা ক'ব লগা নাথাকিলে মই তোমাক ফোন কৰাটো যেন অপৰাধ। নাই অ, মই তেনেকুৱা মিন কৰা নাছিলো। তুমি সেই তুমি নকৰিলেও মই তোমাক কথা এটা ক'ব কাৰণেই ফোন কৰিছো। কোৱাচোন বাৰু কি কথা? তুমি মোক কাইলৈ লগ কৰিব লাগিব। কাইলৈ? কিয়, কিবা কাম আছিলে? আৰে তোমাৰ হৈছে কি অনিমে? কিবা কথা নাথাকিলে মই তোমাক ফোন কৰিব নোৱাৰো, কিবা কাম নাথাকিলে মই তোমাক লগ কৰিব ক'ব নোৱাৰো। আমাৰ ৰিলেশ্যনটো কিবা প্ৰয়োজনৰ কাৰণেহে নেকি? আহা মোনা,
কথাটো তেনেকুৱা নহয়। তোমাক যে মই কেনেকৈ বুজাও নহয়। তুমি মোক একো বুজাব নালাগে। শুনক মিষ্টাৰ অনিমেষ বৰুৱা, আপোনাক মই এইকাৰণে ফোন কৰিলোঁ যে আপোনাক মোৰ কথা এটা ক'বলগীয়া আছে। কথাটো হ'ল কাইলৈ আপুনি মোক লগ কৰিব লাগিব। আপোনাৰ মা সম্পৰ্কে কিছু কথা আলোচনা কৰিবলগীয়া আছে, কথাখিনি জৰুৰী। আচ্ছা, তুমি দেখোন একেবাৰে চাইক'লজিৰ প্ৰফেছৰ নিচিনাকৈ কথা কৈছা। ভুল নকৰিব মিষ্টাৰ বৰুৱা, মই চিম্পলি চাইক'লজি ষ্টুডেণ্টহে। কিন্তু ষ্টুডেণ্ট হ'লেও মই আপোনাৰ মাৰ ক্ষেত্ৰত ডাক্তৰতকৈ ডাঙৰ কাম কৰিব পাৰিছোঁ। আচ্ছা, এতিয়া সেইবোৰ ধেমালি বাদ দিয়াচোন, তুমি কি ডাঙৰ কাম কৰিছা সেইটো ফোনত নক। কাইলৈ লগ কৰিব লাগিব, তেতিয়াহে ক'ম। মই যি ক'ম তোমাৰ ভাল লগা কথাই ক'ম। অ'কে অ'কে দুচকুলে তোমাৰ চাওঁ যদি এবাৰ মনৰে কথাবোৰ দেখা পাওঁ। কাম কৰা, অনিক নহ'লে ভাতকেইটা দিয়ে দিয়ে। ছাৰৰ হাত দেৰি হ'ব নেকি বাইদেউ? মই ফোন কৰিছিলোঁ, তেতিয়া কৈছে ক্লাবলৈ গৈছে। মোক কৈছে এইমাত্ৰ গৈ আছোঁ। কিন্তু কি বিশ্বাস আছে, সাধাৰণতে ক্লাবলৈ গ'লেচোন দেৰিয়ে হয়। আপোনাৰ বাইদেউ মই এতিয়া নাখাওঁ দিয়া, ছাৰৰ লগতে খাম। তুমি এটা কাম কৰা, যোৱা অনিক ৰুমৰ পৰা মাতি দিয়াগৈ, মই তাৰ ভাতটো সাজি দি আছোঁ, যোৱা। হেল্ল' ছাৰ। হয় কওক ছাৰ। মই আছোঁ ছাৰ। অহ ছাৰ, আজি ক্লাছলৈ যোৱা নহ'ল, এটা বিশেষ কামৰ কাৰণে এফালে যাব লগা হ'ল। ধৰি লওক মোৰ ছাবজেক্টৰে কাম, কিন্তু তাৰ লগত অকণমান বেলেগ কামো কৰিব লগা আছিল। ছাৰ আপোনাৰ লগত নোৱাৰিছোঁ আৰু, মই মেণ্টেল হস্পিটেললৈ গৈছিলোঁ মোৰ কেছ ষ্টাডিৰ ছাবজেক্টৰ ওচৰলৈ। হয় ছাৰ, জানে ছাৰ, মই এটা ডাঙৰ ছাকচেছৰ ফালে গৈ আছোঁ। যদি সফল হওঁ তেতিয়াহ'লে ক্ৰেডিট কিন্তু আপোনাৰ ওচৰলৈও যাব, বিকজ ইউ আৰ মাই গাইড আফটাৰ অল। জানো ছাৰ, কাৰণ মই আপোনাৰ ফেভৰেট ষ্টুডেণ্ট। নহয় জানো, দেউতা যে ইমান ৰাতিলৈকে বাহিৰত থাকে, টায়াৰ্ড নহয়নে? ক্লাবলৈ যিদিনা যায় সেইদিনাখনচোন দেৰি হয়ে। ক্লাবলৈ গ'লে উইকেণ্ডত যাব লাগে, নেক্সট দিনা বন্ধ থাকে, ৰেষ্ট ল'ব পাৰিব। সেইটো জানো মই তেখেতক শিকাবলগীয়া কথা। কাইলৈ মই মাৰ্চৰ পৰা আহিবগৈ লাগিব। মানে ছোৱালী এজনীয়ে মাৰ অকণমান বেলেগ ধৰণে ট্ৰিটমেণ্ট এটা কৰি আছে নহয়, কাইলৈ বোলে কিবা ভাল খবৰ দিব, সেইকাৰণে লগ কৰিব বিচাৰিছোঁ। ছোৱালী? ছাইক'লজিৰ ষ্টুডেণ্ট এজনী আছে, মানে তাই কেইদিন মাৰ লগতে লাগি আছে। দেউতা আহিছে চাগে। দেৱেন! ও দেৱেন! কৈছোঁ বাইদেউ।
দেৱশ্ৰী মৰ্নিং ছাৰ ছাৰ আহিছেনে নাই নাই অহা অনিমেষ ছাৰ আহিছে অনিমেষ কেতিয়া আহিলে অলপ টাইম হ'ল ছাৰ নিজৰ কেবিনত কিবা কাম কৰি আছে ছাৰ ঠিক আছে ঠিক আছে ছাৰ গুড মৰ্ণিং প্ৰাঞ্জলদা ছাৰ অহা নাই যে তেজৰ কথা মই নাজানিম দিয়ক মোৰ এই কামখিনি কৰিবলগা আছে আৰু এইখিনি কৰিয়ে মই ওলাই যাম আচ্ছা আচ্ছা দিয়া ঠিক আছে দিয়া অঁ দিয়ক প্ৰাঞ্জলদা ঠিক আছে দেৱশ্ৰী প্ৰাঞ্জলদা ক'ত ছাৰৰ ৰুমত দেউতা আহিছে নেকি অঁতো কেতিয়াবা আহি পাইছে মোৰ কথা সুধিলে ক'ব মই কাম এটাত ওলাই গৈছো অ'কে ছাৰ অনি ছাৰ কিবা এটা আৰ্জেণ্ট কাম বুলি কৈছে পাবানে আজি আহিব নোৱাৰে যদি কৈ দিয়া আমাৰো কাম থাকে ন আৰু পাঁচ মিনিটত যদি আহি নোপোৱা নহয় মই কিন্তু গুচি যাম কিনো মিছা